মানে বহুত দিনৰ মূৰত এখন চিনেমা চালোঁ, এখন চিনেমা চাই উঠি মই এখন বিৰাট ছফ্ট, খুব ডিপ, বৰ গভীৰ আৰু স্পৰ্শকাতৰ এটা বিষয়ক লৈ পেলাই কৰা এখন নভেল পঢ়াৰ নিচিনা লাগে। সেইটো হৈছে মোৰ প্ৰতিক্ৰিয়া ছবিখন চাই। অভিনেতা অভিনেত্ৰীৰ ক্ষেত্ৰত মই ক'ব লাগিব যে তেওঁলোকে আটাই সাংঘাতিক ভাল কাম কৰিছে, মানে এজ এক্টৰ্ছ ইমান বেলেঞ্চড অভিনয় কৰিছে তেওঁলোকে যে তেওঁলোকৰ অভিনয় শৈলী আচলতে মোৰ হলত এণ্টায়াৰলি বহুৱাই ৰাখিলে আৰম্ভণি কৰি আহিব। ঝানা বাইদেউ কথা মই কি ক'ম, তেখেত এগৰাকী ভাল অভিনেত্ৰী। ৰজত কাপুৰৰ কথা মই মেনশ্যন কৰিব লাগিব কাৰণ এজন অনাঅসমীয়া মানুহে অসমীয়া বিশেষকৈ আমাৰ স শব্দবিলাক প্ৰনাউন্স কৰাটো ইমান টান, গতিকে তেওঁ যিমান সুন্দৰকৈ প্ৰনাউন্স কৰিছে বুজা যায় যে বিৰাট ধুনীয়া আৰু খুব স্পষ্টকৰ এটা বিষয় তেওঁলোকৰ স্থাপন কৰিছে এই যে বৃদ্ধা বয়সত যে মানুহবিলাক অকলে থাকিবলগীয়া হয়, ইয়াত কাকো দোষাৰোপ কৰা নাই, আটাইকে জাষ্টিফাই কৰিছে। কিন্তু ইমান সুন্দৰকৈ কিছু সময় মানে বহুত লাগি গ'ল আৰু নিজৰ মা মই দেখি থাকোঁ, আমাৰ ঘৰৰ আচবাববোৰ যেনেকুৱা ধৰণৰ যে নতুন বস্তু আছে, এটা ফ্লেট স্ক্ৰীণ টিভিও আছে, কিন্তু পুৰণা কিছুমান বস্তু আছে, তাৰ মাজত ঔষধবোৰো আছে, এই তেনেকৈ এই ধৰণৰ কিছুমান বস্তুৱে আচলতে মোক মায়ে বুলি বাধ্য কৰিছে যে মই এখন খুব সুন্দৰ নবল পঢ়া নিচিনা। মঞ্জুলাই এজ এ ডিৰেক্টৰ খুব ভাল কাম কৰিছে, বহুত সূক্ষ্ম কিছুমান বস্তু তেওঁ মন দিছে, তেওঁ চাইছে বলৰাম ওলোৱাৰ লগে লগে ছবিখনৰ এণ্টাৰটেইনমেণ্ট পাৰ্টটো সম্পূৰ্ণ হৈছে, কাৰণ ইমান এটা আমি দৈনন্দিন জীৱনত দেখি থকা এটা চৰিত্ৰ বলৰামে কৰিছে। বলৰাম ভাল এক্টৰ, মই তেওঁ নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই, কিন্তু এই চৰিত্ৰটো বিশেষকৈ তেওঁ খুব ধুনীয়াকৈ কৰিছে, সেইটো এটা ভাল লাগে। আৰু তাৰোপৰি ওলোৱা নিচিনা ভাল লাগে, গোটেইখিনি অভিনেতা সাংঘাতিক ভাল লাগে কৰিছে। মুঠতে মই অসমৰ ৰাইজক ক'ব বিচাৰিছোঁ যে সদায় সকলো ধৰণৰ ছবি যে বিভিন্ন ধৰণৰ ছবি হ'ব বুলি তাৰ কোনো কিছুমান ছবি আমি কৰোঁ, অলপমান আমাৰ ভিতৰত জোকাৰি যাবলৈ অন্তৰখন জোকাৰি যাবলৈ আমাৰ বিবেকৰ লগত অলপ পৰিচয় কৰাই দিবলৈ বহুত মন যাব। আমি যেনেকৈ আজিকালি বিবেকৰ টাচত নাথাকোঁ, গতিকে অলপমান আকৌ এবাৰ নিজৰ বিবেকটো চুই যা যোৱাকৈ এনেকুৱা ছবিবিলাকৰো সমাজত খুব প্ৰয়োজন, গতিকে তেওঁলোকে ছবিখন চাওক। আজি প্ৰথম দিনাখন মই চালোঁ ফাৰ্ষ্ট শ্ব', তাত অলপমান দৰ্শক কম, হয়তো এতিয়া আমাৰ পৰা বতৰাবোৰ যোৱাৰ পাছত বা বাকী যিসকলে ছবিখন চালে তেওঁলোকে গৈ এটা ফিডবেক দিয়াৰ পাছত হয়তো তেওঁলোকে মানুহ আহিব, কাৰণ মই এটা বস্তু লক্ষ্য কৰি ভাল লাগে সদায় যে অসমীয়া ৰাইজৰ কিন্তু অসমীয়া ছবিৰ ধৰণটো আছে। তেওঁলোকে আজি যি তিনি চাৰিগৰাকী আহিছে তেওঁলোকে কাৰো ৰিভিউ লৈ অহা নাই, তেওঁলোকে প্ৰথম নাম এটা শুনি ছবিখনৰ চাবলৈ আহিছে অসমীয়া ছবিখন। এই যদি আগ্ৰহখন থাকে, এইটো যদি লাহে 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 যদি এটা স্বভাৱত পৰিণত হয় অসমীয়া জাতিটো, তেতিয়াহ'লেহে আমি আচলতে এটা সময় আহিব যিটো সময়ত আমিও 300-400 কোটি বাজেটৰ ছবি কৰিব পাৰিম, কাৰণ আমাৰ তাত দৰ্শকৰ সংখ্যা আছে। যদি সেই সকলো দৰ্শকে যদি ছবিখন চাই দিয়ে তেতিয়াহ'লে মই ভাবোঁ যে এটা ভাল কোৱালিটি ছবি কৰিবলৈ যিটো ধনৰ প্ৰয়োজন সেই ধন ব্যয় কৰি আমি এখন ছবি কৰিব পাৰিম। আৰু এই কথাটো অলৰেডি কমাৰ্চিয়েল ছবি এখন প্ৰমাণিত কৰিছে, গতিকে যদি দৰ্শকৰ এই চেণ্টিমেণ্টটো থাকে আটাইৰে আজি যি চালে, মই ভাবোঁ ছবি ইণ্ডাষ্ট্ৰিখন আৰু এটা কথা মই পুনৰ সোঁৱৰাই দিব বিচাৰিছোঁ যে আজি কিছুমান আগতে যিটো ধৰণৰ কথা হৈ আছিল যে পাঠানৰ কাৰণে এই ছবিখন সময় দিয়া নাছিলে, এনেকুৱা ধৰণৰ কথাবিলাক হওঁতে কিন্তু আমি সঠিক সময় আৰু উচিত পদ্ধতিৰে আমি চৰকাৰক কিন্তু ক'ব পাৰিব লাগে বা আমি কোনো সুবিধা ল'ব পাৰিব, সহায় ল'ব পাৰিব লাগে। কাৰণ এই মই শুনা মতে এই ছবিখনৰ তেওঁলোকে হল বুকিং প্ৰধানকৈ আগতে কৰিছিলে, গতিকে যদি সেইটো হৈছে আৰু তাৰপাছত আমি এক বছৰ লাগি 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 40 বছৰৰ মূৰত যেতিয়া বিজেপি চৰকাৰে আমাক ফিল্ম পলিচিখন দিলে সেইখন কাৰ্যকৰী হোৱাটো প্ৰয়োজনীয়, গতিকে সেই তেনে ক্ষেত্ৰত আচলতে চৰকাৰৰ ওচৰত মুকলিভাৱে এটাই নিজৰ মানে হেৰি দাঙি ধৰিব লাগে, মানে য'ত তেওঁলোকে অসুবিধা পাইছে এইবিলাক ক্ষেত্ৰত আমি অলপ ওলাই আহিব লাগিব। আজি যদি মোৰ ঘৰত চোৰ হয় আৰু মই যদি পুলিচৰ কাৰণে নগৈ যদি মই মিডিয়াৰ ওচৰলৈ প্ৰথম আহোঁ তেতিয়াহ'লে এইটো শুদ্ধ কথা নহ'ব, গতিকে তেওঁলোকে যিটো উচিত জেগা তাত আচলতে বুটামটো টিপিব লাগে যে যদি তেওঁলোকক সময় দিয়া নাই তেতিয়াহ'লে তেওঁলোকে আইনৰ সহায় লাগে, কাৰণ আমাৰ ফিল্ম পলিচিখনে সদায় কৈছে যে অসমত অসমীয়া ছবিয়ে প্ৰথম প্ৰেফাৰেঞ্চ পাব, গতিকে সেই কথাটো আচলতে আমি কেৱল পাব্লিচিটি ল'বৰ কাৰণে মিডিয়াৰ ওচৰত অহাতকৈ মই ভাবোঁ যে তেওঁলোকে ডাইৰেক্টলি আইনক এপ্ৰ'চ কৰিব লাগে। বাকী ভাল ছবি মোৰ খুব ভাল লাগে ছবি চাই, তেওঁলোকে কৰি থাকোঁ তাত মোৰ কোনো ক'বলগীয়া নাই, কাৰণ চাওক ছবি এখন সম্পূৰ্ণ বিনোদনৰ ক্ষেত্ৰত সকলোৰে ব্যক্তিগত চিন্তাধাৰা, ব্যক্তিগত মন্তব্য, তাত আমি কাকো জোৰ জবৰদস্তি কেতিয়াও কৰিব নোৱাৰোঁ। ছবি এখন আপুনি হেঁচা দি পেলাই কেতিয়াও চাবলৈ দিব নোৱাৰে, মানুহ যাৰ যি মন যায় তেওঁলোকে চাওক, কিন্তু এই যিসকল লোকে আজি দুখ কৰে যে দক্ষিণ ভাৰতৰ ছবি চাবলগীয়া হৈছে অসমীয়া ছবি ভাল নাই, এই ভাল কিয় নাই সেইটো কথা চালি চাব লাগে,
তেওঁলোকে যদি চালি জাৰি চাব যে দৰ্শক যদি নহয় হলত প্ৰযোজকে কি বুলি টকা খৰচ কৰিব, গতিকে তেওঁলোকে সেই শুদ্ধ ছিগনেলটো দিব লাগিব এতিয়া। আৰু এতিয়া আমি এটা নৱজাত শিশুৰ নিচিনা হৈ আছোঁ, বৰ দুৰ্ভাগ্যবশতঃ কথা যে সেই উদ্ধাৰ আমাৰ এটা পুৰণি ইণ্ডাষ্ট্ৰী ইণ্ডাষ্ট্ৰী হোৱাগৈ নাছিল, কিন্তু আমাৰ ছবি কৰা আজি আশী বছৰতকৈ বেছি হ'ল। গতিকে এনে অৱস্থাত যদি আমি আজিও এনেকুৱা বাক্য ক'বলগীয়া হয় যে আমাৰ অসমীয়া ছবি আজিকালি লাহে লাহে ভাল হৈছে, নহয়, এইবিলাক বৰ দুখ লগা কথা। কাৰণ এৰিয়েল এক্সাম নিচিনা কেমেৰা আজিৰ পৰা 20 বছৰ আগতে বেলেগ ৰাজ্যতো নাছিল, কিন্তু তেওঁলোকে আমাতকৈ ভাল ছবি কৰিছিলে, গতিকে সেইটোতো আমি দেখি আছোঁ। গতিকে আমি কেৱল মানে এৱাৰ্ড পাবলৈ ছবি নকৰি বিভিন্ন ধৰণৰ ছবি এখন কৰিবলৈ হ'লে যি ধৰণৰ ব্যয়বহুল প্ৰযোজনাৰ প্ৰয়োজন, সেই ধৰণৰ কাম এটা কৰিবলৈ বা সেই ধৰণৰ এটা খৰচ কৰিবলৈ সাহস কৰিবলৈ প্ৰযোজকে সাহসটো ক'ৰ পৰা পাব, দৰ্শকৰ পৰা পাব। গতিকে তেওঁলোকে এই ক্ষেত্ৰত জাতীয় চেতনা তেওঁলোকৰ মাজতে থাকক যে অসমীয়া ছবি এখন ডাঙৰ হ'বলৈ, ইণ্ডাষ্ট্ৰীটো ডাঙৰ হ'বলৈ প্ৰথম সময়খিনি আমি দিওঁ। এতিয়া নৱজাত শিশুৰ দৰে ছবি হৈ আছে দুৰ্ভাগ্যবশতঃ এতিয়াও, গতিকে এতিয়া যদি তেওঁলোকে অলপমান এই ক্ষেত্ৰত যদি বায়াছ হয় মই ভাবোঁ ভাল হ'ব, তেওঁলোকে এই ক্ষেত্ৰত অলপমান তেওঁলোকে বায়াছ হ'ব লাগে যে নাই মোৰ অসমীয়া চিনেমা মই চাম। গতিকে এনেই মোৰ ছবিখন চাই খুব ভাল লাগে আৰু মই আটাইকে আনন্দ জনাওঁ। আটাই হ'বলৈ আহোঁ, বৰ ধুনীয়া ছবি, এটা খুব ছফ্ট ছাবজেক্ট, আমি জানা ছাবজেক্ট, কিন্তু আমি পাহৰি গৈছোঁ, জানাবিলাকে পাহৰি যাওঁ, বৰ কঠিন কঠিন বস্তুবিলাক মনত ৰাখোঁ। গতিকে এইটো ইমান সহজ বা ইমান সুন্দৰ কথা এটা আৰু ইমান বেছিক বেছিক ইন দ্য চেন্স যে মই এই প্ৰশ্নটো কিছুদিন আগতে মোৰ এটা ইণ্টাৰভিউত উঠাইছিলোঁ যে মাক বাপেকে ল'ৰা ছোৱালীয়ে উন্নতি কৰাটো বিচাৰে, উন্নতি কৰিব, তেওঁলোকে ভাল কাম কৰে, পঢ়িবলৈ বাহিৰলৈ যায়, উভতি নাহে, তে কাৰ ভৰসাত এৰি থৈ যায় মাক বাপেকক, কোনে চাওক? সেইটো তেওঁলোকৰ অপশ্যন হৈ যাব, সেইটো তাৰ বাচিব পৰা বস্তু, সেইটো দায়িত্ব তেওঁলোকে কৰিবই লাগিব, সেইটো কেনেকৈ পূৰণ কৰে এই কথাটো চাব লাগিব। মাক বাপেকৰ চিন্তাধাৰা, ল'ৰা ছোৱালীৰ চিন্তাধাৰা বা অন্য এজন ব্যক্তি যাৰ যি এই ধৰণে ভুগিছে তেওঁৰ চিন্তাধাৰাবোৰ আটাইবোৰ সামৰি এই ছাবজেক্টটো গৈছে। তেওঁলোকে ধুনীয়া ছবি চাব লাগে, এনে ধৰণৰ ছবিয়ে মানুহক চিন্তাবোৰ আজি এতিয়া মই ঘৰলৈ গৈ চিন্তা কৰি থাকিম এইবিলাক কথা। গতিকে এই ধৰণৰ ছবি বিৰাট প্ৰয়োজন আছে, বিভিন্ন ধৰণৰ ছবি তাতে এক্সাম্পল দিলে মানে হেৰি ছবি দেখুৱালে, সমস্যা কৰিলে, সমস্যাৰ সমাধান কৰিলে, আমি চিন্তা কৰিলে কোনো কথা নাই, কিন্তু এনে ধৰণৰ ছবি আমাক চিন্তা কৰিবলৈ খৰাব। গতিকে ধন্যবাদ আপোনালোক আটাইকে, আপোনালোকক আহিব, কাৰণ প্ৰেছৰো বিৰাট সাংঘাতিক এটা ডাঙৰ ৰোল, আপোনালোকক মই ধন্যবাদ দিছোঁ এইটোৰ কাৰণে যে আজি মই ছবিখন চাই ওলাইছোঁ, আপোনালোকে আহিছে, ইয়াৰ ফলত কি হ'ব জানে, মই কোৱা কথাখিনি মানুহৰ ওচৰলৈ যাব, গতিকে আপোনালোককো মই ধন্যবাদ দিছোঁ। ঠিক আছে।